স্থায়ী কৰ্মচাৰী কেইজনমান আছে, এই স্থায়ী কৰ্মচাৰী কেইজনক যদি ইয়াৰ মানে এই এই ঘটনাটোত যদি এশ গৰু মৰিলে বাঘৰ মৰণ নহয়, তেওঁলোককো জড়িত কৰাৰ পৰা যদি তেওঁলোকক যদি উচিত শাস্তি দিয়া নহয়, তেতিয়াহ'লে এই উপায়ুক্তৰ কাৰ্যালয়টো আটাইতকৈ দুৰ্নীতি মানে স্বৰ্গভূমি হৈ পৰিব। যদি আমাৰ দুখীয়া শ্ৰেণীৰ কাৰণে দিয়া নাই, ধনীৰ কাৰণে আহিছে, তেতিয়াহ'লে বন্ধ নাই, অতি বেয়া লাগে না? আমি দুখীয়াখিনি কি কৰিম? আমি দুখীয়াখিনি সদায় হাজিৰা কৰিব যায় আছোঁ, ৰাতিপুৱা গধূলি আৰু তেওঁ যদি এইটো আঁচনি নিদিলে হয়, মানে আমি এইবাৰ এটা দৃষ্টান্ত দেখুৱাব খুজিছিলোঁ যে দৰিদ্ৰক লৈ আমি কেতিয়াও ৰাজনীতি নকৰোঁ, প্ৰকৃত হিতাধিকাৰী পাব লাগিব। আনকি মই এইটো কথাও কৈছিলোঁ যে আমাৰ যিবিলাক নেকি কিছু পৰিমাণে আমাৰ যাৰ মানে দৰিদ্ৰ হিচাপে ৰেচন কাৰ্ড আছে সকলোৱে পাব, এইবাৰ যেনিবা আমি মানে কমেও 16,000 পাব, তাৰপিছত আকৌ আমাৰ নেক্সট বছৰটোত আমাৰ প্ৰায় গোটেইখিনিকে আমি শেষ কৰি দিব পাৰিম। কাৰণ কিয়, বহুতে চাকৰি পাব, চাকৰি পেলাই আকৌ এৰি দিব লাগিব, এৰি দিলে আকৌ আমি দিব পাৰিম। এইধৰণে এটা এইটো এটা বাৰমহীয়া এটা কাৰ্যসূচী, বাৰমহীয়া এইটো এটা আঁচনি। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইমান এটা সুন্দৰ আঁচনি আমাৰ জনকল্যাণৰ কাৰণে কৰিছে, মহিলাসকলৰ কাৰণে কৰিছে বিশেষকৈ। গতিকে মই ভাবোঁ যে যিটো ঘটনা ইয়াত হৈছে সংঘটিত, এই ঘটনাটোৰ ক্ষেত্ৰত মই কিবা কিবি বুবু বাবা শুনি আছিলোঁ। এইটো অফিচত যে আগৰে প্ৰায় দুৰ্নীতি চলে, সেই দুৰ্নীতি চলাৰ প্ৰমাণো মোৰ হাতত আছে। কিন্তু মই সেইখিনি কথা আমাৰ মাননীয় উপায়ুক্ত ডাঙৰীয়াক কৈছোঁ আৰু আগৰ উপায়ুক্ত ডাঙৰীয়াক কৈছিলোঁ। কিন্তু তেখেতসকলে যদি মানে কঠোৰ নোহোৱাৰ কাৰণেই এই ঘটনাটো মানে ঘটাৰ মূল মানে তেওঁলোকৰ সমলটো হৈছে কি যে আগতে এইবিলাক কৰিছোঁ, কোনে কিডাল কৰিছে আমাক? ইয়াৰ স্থায়ী কৰ্মচাৰী আছে জড়িত, স্থায়ী কৰ্মচাৰী কেইজনমান আছে, এই স্থায়ী কৰ্মচাৰী কেইজনক যদি ইয়াৰ মানে এই এই ঘটনাটোত যদি এশ গৰু মৰিলে বাঘৰ মৰণ নহয়, তেওঁলোককো জড়িত কৰাৰ পৰা যদি তেওঁলোকক যদি উচিত শাস্তি দিয়া নহয়, তেতিয়াহ'লে এই উপায়ুক্তৰ কাৰ্যালয়টো আটাইতকৈ দুৰ্নীতি মানে স্বৰ্গভূমি হৈ পৰিব মঙলৈ। আৰু হয়ো ইয়াৰ বহুকেইজন বিষয়া আছে, যিসকল বিষয়াই নেকি কি কৰিছে গাঁওবুঢ়াৰ ক্ষেত্ৰত, কি কৰিলে কেইবাজনো বিষয়াই কি কৰিছে গাঁওবুঢ়াৰ ক্ষেত্ৰত, তেওঁলোকে আপোচ কৰি পেলাই ধনৰ লোভৰ কামবোৰ কৰি পেলাই গুচি গৈছে। তেওঁলোকে নাকি ল'বৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ, কাৰণ যিহেতু আমি মই শাসকীয় দলৰ, মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে, আমাৰ অন্যান্যসকলো আছে, সকলো সৈতে বহি পেলাই এই বিষয়াসকলে ইমান লেতেৰা কাম কৰিছে, অথচ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সদায় মানে এখন নিকা এখন মানে সুন্দৰ মানে প্ৰশাসন গঢ়িবৰ কাৰণে তেখেতৰ যিটো আন্তৰিকতা, সেই আন্তৰিকতা নষ্ট কৰিছে আমাৰ বিষয়াসকলে। আৰু বিষয়াসকলৰ উদগনিতেই কৰ্মচাৰী কেইজন মানে যিবিলাক কৰিছে আৰু যিবিলাক মানে টকা পইচা লৈ সেইবিলাক কাৰবাৰ কৰিছে, আমি কৰি আছোঁ কি, আমি প্ৰতিটো ৰাজনৈতিক দলে কাম কৰি আছোঁ দৰিদ্ৰৰ কাৰণে, কিন্তু আমাৰ কেইগৰাকীমান বিষয়াই কৰি আছে কেনেকুৱাকৈ যে কেনেকৈ পইচা ঘটো এই ধান্দাত, মানে ইয়াৰ পৰা পইচা ধান্দাতে এইবিলাক কৰি আছে, একো চিন্তা নকৰিব, যি মানে এশ গৰু মাৰিলে বাঘৰ উমৰণ। আচলতে এটা অভিলেখে আঁচনি আৰু এইটো দুখীয়া মানুহৰ কাৰণে আঁচনি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে লঞ্চ কৰিছে আৰু টকাও বৃদ্ধি কৰি দিছে, এইবাৰ 1400 টকালৈ কৰি দিছে। আমি যেতিয়া DLC কমিটি মিটিং হৈছিলে, সেই মিটিঙত মাননীয় আমাৰ সাংসদ মহোদয় আছিলে, আমাৰ DC আছিলে, আমাৰ চাৰিজন বিভিন্ন দলৰ চাৰিজন সন্মানী বিধায়ক আছিলে, আমাৰ BJP চেলৰ মানে সভাপতি আছিলে, দৰং জিলা সভাপতি মাননীয় সভাপতি আছিলে, গোটেইকেইজনে বহি এটা ঐক্যবদ্ধ আমি এটা সিদ্ধান্ত লৈছিলোঁ যে যিবিলাক সমাজৰ অতি দৰিদ্ৰ পৰিয়ালৰ হেৰি আছে সেইবিলাক মানুহক নাম লিষ্ট কৰি দিব লাগে আৰু সেইমতেই লিষ্টখিনি ছাবমিট কৰা হৈছিলে। কিন্তু ইয়াতে এটা চক্ৰান্ত হৈছে যে কোনে কৰিছে এতিয়ালৈ কনফাৰ্ম হোৱা নাই। DC চাহাবক আমি অভিযোগ দিছোঁ, আমি এই দুখীয়া মানুহৰ যিখিনি লিষ্ট ছাবমিট কৰা হৈছিলে সেই মানুহখিনিৰ নাম তাতে নাই, দনিজনী মানুহৰ নামবিলাক আহিছে। গতিকে ইয়াৰ কাৰণে আমি আজি গোটেই চাৰিজন বিধায়ক, আমাৰ BJPৰ সভাপতিও আছিলে, লগতে আমাৰ MP চাহাব আজি উপস্থিত নাই, আমি DC চাহাবক কৈছোঁ, DC চাহাবে কৈছে মোক 3 ঘণ্টা সময় দিয়ক, 3 ঘণ্টা সময়ৰ ভিতৰত মই এইটো সমাধা কৰি দিম। অঁ কৰিম কৰিম, কিয় নকৰিম? চাওক, এইটো কম্পিউটাৰ অপাৰেটৰসকলে মানে হেৰি জড়িত থাকিব লাগিব আৰু কোনে থাকিব, আৰু উপায়টো নাই। চাওক তেনেকৈ এতিয়া যিহেতুকে এই বস্তুটো আমাৰ উপায়ুক্ত মহোদয়ে দায়িত্ব লৈছে, গতিকে তদন্তৰ পিছত আমি ক'ব পাৰিম। দুখীয়া হেৰি শাস্তি পাব লাগিব দুখীয়াৰ কাৰণে, যি আঁচনি দুখীয়াৰ কাৰণে, যে দুখীয়াক বাদ দি ধনী মানুহক নাম দিব এইটো কোনো পধ্যে আমাৰ কোনো বিধায়কে নামানে। আমি তাৰমানে পঞ্চায়তত প্ৰত্যেক ৱাৰ্ডতে গাঁও সভা কৰি কৰি আমি এখন লিষ্ট প্ৰস্তুত কৰিছোঁ আৰু ৰাইজে প্ৰস্তুত কৰি দিছিল, সেই লিষ্টখন আমি ব্লকত দিয়া হৈছিল আৰু ব্লকৰ পৰা DC অফিচত দিয়া হৈছিল। দিয়াৰ পিছত ইয়াতে কেনেকৈ মানে আমি দিয়া লিষ্টবিলাকৰ নামবিলাক নাহি আৰু যিবিলাক অনুপযুক্ত তেওঁবিলাকৰ নামবিলাক ইয়াত অন্তৰ্ভুক্ত হ'ল আৰু যিসকল ব্যক্তি গাঁও সভাত উপস্থিত নাছিল তেওঁলোকৰ নাম ইয়াতে অন্তৰ্ভুক্ত হৈছে, কেনেকৈ হ'ল আমি সেইটো গম নাপাওঁ। এজন বিষয়া জড়িত আছে আৰু কম্পিউটাৰ যিবিলাকে কৰিছে
আমাৰ যিটো আমি যিবিলাক চেকলিষ্ট দিছিলোঁ, আমি গাঁওসভা পাতিছিলোঁ, আমি লিষ্ট বনাইছিলোঁ, কিন্তু সেই লিষ্টখন আমাৰ কোনো পঞ্চায়তৰ পশ্চিমবংগৰ পঞ্চায়তৰ প্ৰেচিডেণ্টে আমি গম নাপাওঁ। নোপোৱাৰ পিছত আমি লগে লগে আমি ডিচিলৈ আহিছিলোঁ, তেতিয়া চাৰিজন বিধায়ক বহিছে, আমি ভিতৰত সোমাইছিলোঁ আৰু ডিচি ছাৰে এই তদন্তৰ কাৰণে আশ্বাস দিছে। আমি গম পাইছোঁ যে ইয়াতে এজন বিষয়া আৰু যিখিনি কম্পিউটাৰ আছে, কম্পিউটাৰ মানুহখিনি কিয় থাকিব, তেওঁলোকেতো লিষ্ট বনাইছে, তেওঁলোকক ধৰিলে এই তদন্ত ওলাই যাব যে কেনেকৈ তেওঁলোকে এই নামবিলাক পালে। আমি বিষয়াজন আমি নাজানো, কিন্তু এজন বিষয়া আমি জড়িত আছে বুলি গম পাইছোঁ দয়ং উপায়ুক্তৰ। আমি তেখেতৰ তদন্ত হোৱাটো বিচাৰোঁ আৰু শাস্তি হোৱাটো বিচাৰোঁ। উপযুক্ত মানুহখিনি পাব লাগে, যিখিনি ক্ৰাইটেৰিয়া দিছিলে মুখ্যমন্ত্ৰী মহোদয়ে, যিখিনি ক্ৰাইটেৰিয়া দিছে সেইখিনি ক্ৰাইটেৰিয়া প্ৰায়খিনিয়ে নাই। এইটো উপায়ুক্ত কাৰ্যালয়ৰ কাৰণে হৈছে, আমি একো গম নাপাওঁ। আমাৰ গোটেই কাৰ্যালয়ৰ পৰা হৈছে বুলি ভাবি লৈছোঁ।